Hello everyone, welcome back to my channel RMBEDUTECH. Azir ei video tut moi alochona korbo laisu Assam Direct recruitment or grade 3 expected salary kiman hobo, gross salary kiman hobo pare aro net salary ki ki hobo, kiman pabo, kiman ki ki reduction katibo, ki ki allowances pabo, he gotekin ei video tu discuss korim. Moi Assam Direct recruitment or grade 4 or jitu salary upor video banaisilu aro interview upor kebata video banaisu. আপোনালোকে সোৱা নাই যদি হেতু এবাৰ চাই লব আৰু তাত মই বহুত সাবস্ক্রাইবারে কমেন্ট কৰিছিল যে গ্রেড 3 এক্সপেক্টেড স্যালারি ওপৰ ভিডিও বনাব পাৰে সো হেতু কমেন্ট কিনে চাই মই ৰিকুৱেষ্টটো আপোনালোকৰ ৰিকুৱেষ্টটো অনৰ কৰি এই ভিডিওটো বনাইছো সো এতিয়া আমি চাই যাম আপোনালোকে জানে যে আসাম ডাইৰেক্ট ৰিক্রুটমেণ্টৰ গ্রেড 3 দুটা ভাগ আছিল সৰি তিনিটা ভাগ আছিল একচুৱালি এটা আছিল বেচেলৰ ডিগ্ৰী অনলি এটা আছিল বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ আৰু এটা আছিল High secondary pass, he can go grade 3 Rokha Goisil. Kinto grade pet of Belegasil, itami go take any sum. So protomata ami alosona corp high secondary pass the occult Vyoktiasil, Tanlok as grade 3 to apply corrise, Tanlok expected salary kimanabo, gross or net salary kimanabo, kiki deductionable allowances pabo. Pay scale of 14,000 pra basic, atiaza pascotokaluke, a grade pay 5,000. বাকি যিখিনি আদাৰ এলাউন্সেস এডমিছেবল এজ পাৰ ৰুলছ সেইখিনি আপোনালোকে পাব পেমেণ্ট 18,000 গ্ৰেড পে হৈছে 5,000 দুইটা মিলি বেচিক চেলাৰি হ'ব 19,000 এই 19,000 ওপৰত আপোনালোকে ডিয়াৰনেছ এলাউন্স পাব 34% কেলকুলেট কৰিলে পাব 6460 প্লাছ হাউচ ৰেণ্ট এলাউন্স একচুৱেলি 10% 8% আৰু 7% পায় ক্লাছ লৈ চিটি লৈ আছে কেটেগৰী লৈ আছে So minimum 7% যদি মই ধৰো বেসিকৰ ওপৰ 1330 টকা পাব নেক্সট মেডিকেল এলায়েন্সেস বহুত কম দিয়ে 600 টকা অনলি বাকী আদাৰ এলায়েন্সেস ৰিমোট এৰিয়া এলায়েন্স বা কোনোবা যদি চিটিত বকবাক কৰে কাম ওপৰত তেখেত লোকক চিটি কম্পেনসেটৰি এলায়েন্স দিব মিনিমাম আপোনালোকে 500 600 টকা ধৰিব পাৰে তাৰ পিছত ডিডাকশ্যন কি আহিব কি ডিডাকশ্যন হ'ব এনপিএছ ডিডাকশ্যন হ'ব 1900 টকা 10% একচুৱেলি ষ্টেট গভৰ্ণমেণ্টত বৰ্তমান 10% ডিডাক্ট কৰে সেয়া এমপ্লয়াৰ কণ্ট্ৰিবিউচন হ'ব 10% আৰু এমপ্লয়ী ফালৰ পৰা 10% ডিডাকশ্যন হ'ব এন পি এছত ইকুৱেল কণ্ট্ৰিবিউচন হ'ব তাৰপিছত জি আই এছ হ'ব 200 টকা জি আই এছ 200 টকা জি আই এছ হৈছে গ্ৰুপ ইঞ্চুৰেঞ্চ স্কিম 200 টকা ডিডাক্ট কৰিব নেক্সট প্ৰফেচনেল টেক্স এইটো চেলাৰিৰ পৰা ৰেঞ্জত হয় কিমান টকা কাটিব এইটো চেলাৰিৰ ৰেঞ্জত আপোনালোকৰ 180 টকা প্ৰত্যেক মাহে চেলাৰিৰ পৰা কাটিব চ' প্লাছ মাইনাছ গোটেইখিনি প্লাছ কৰি ডিডাকশ্যন 25,710 মানে 25,000 পোৱাৰ সম্ভাৱনা আছে প্লাছ মাইনাছ ইফাল ইফাল অলপ হ'ব পাৰে তাৰ উপৰি ডি এ ইনক্ৰিমেণ্ট হ'ব 3% হাফ ইয়াৰলি আৰু এনুৱেল ইনক্ৰিমেণ্ট হ'ব ইন এডিশ্যন টু ডি এ 3% এক্সট্ৰা এইখিনি হৈ গ'ল হাই ছেকেণ্ডেৰী পাছ ব্যক্তিসকলৰ বাবে যিসকলে গ্ৰেড 3 এপ্লাই কৰিছিল নেক্সট এতিয়া আমি বেচেলৰ ডিগ্ৰী মই ইয়াত এটাই ভিডিঅ' বনাইছোঁ বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ উইদাউট কম্পিউটাৰ বুলি দিয়া নাই ইয়াতো চেলাৰি পে স্কেলটো হৈছে 14,000 পৰা 60,500 গ্ৰেড পে ইয়াত চাওক 8,700 তাত গ্ৰেড পে আছিল 5,000 এইটো যিহেতু বেচেলৰ ডিগ্ৰী সেইকাৰণে গ্ৰেড পেটো অলপ বেছি পেমেণ্ট হ'ব 14,000 গ্ৰেড পে 8,700 দুইটা মিলি বেচিক চেলাৰি হ'ব তাৰ ওপৰত আপোনালোকে 34% কেলকুলেট কৰিলে 7718 হ'ব হাউচ ৰেণ্ট এলায়েন্স মিনিমাম মই সেই আগৰ কোৱা ধৰণে 7% ধৰিছোঁ 1589 মেডিকেল এলাউন্স হ'ব 600 টকা মিনিমাম এলাউন্সেছখিনি হ'ব 600 টকা ডিডাকশ্যন কি কি হ'ব ডিডাকশ্যনত এন পি এছ ডিডাক্ট হ'ব 10% 2270 জি আই এছ গ্ৰুপ ইঞ্চুৰেঞ্চ স্কিম ডিডাক্ট হ'ব 200 টকা আৰু প্ৰফেচনেল টেক্স ইয়াতো ডিডাক্ট হ'ব 180 টকা চ' আপোনালোকে নেট চেলাৰি পাব ইন হেণ্ড টেক হোম চেলাৰি হ'ব 30,557 টকা প্লাছ মাইনাছ অলপ ইফাল সিফাল হ'ব পাৰে আৰু আগৰ ধৰণে ইয়াতো ডি এ ইনক্ৰিমেণ্ট হ'ব 3% প্লাছ এনুৱেল ইনক্ৰিমেণ্টো হ'ব 3% আৰু ডি এটো নৰ্মেলি হাফ ইয়াৰলি ইনক্ৰিমেণ্ট হয় চ' এইখিনি আছিল আপোনালোকৰ বেচেলৰ ডিগ্ৰী আৰু হাই ছেকেণ্ডেৰী পাছ ব্যক্তিসকলৰ গ্ৰেড 3 এক্সপেক্টেড চেলাৰি চ' যিসকল ব্যক্তিয়ে গ্ৰেড 4ৰ এক্সপেক্টেড চেলাৰি চোৱা নাই তেওঁলোকে এবাৰ চাব মই ভিডিঅ'টোত এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত লিংক দি দিম যে অনুমান আপোনালোকে কৰিব পাৰিব যে কিমান চেলাৰি পাব
So, আখা ৰাখিছো আপোনালোকে ভিডিওটো ভাল পাব আৰু যদি ভাল পাইছে তেতিয়ালে কাইণ্ডলি লাইক কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু এনে ধৰণৰ নতুন নতুন ভিডিও বনাবলৈ মোক সদায় উৎসাহ আৰু মোটিভেশন দিব এণ্ড থ্যাংক ইউ সো মাচ ফর ওয়াচিং দা ভিডিও এণ্ড কিপ ওয়াচিং এণ্ড কিপ শাইনিং